মস্কার স্বাগতম জনাইছো আপুনি চাই আছে দ্রুত সংবাদ আইআইটি গুৱাহাটীৰ ছাত্ৰ নিৰ্দেশ সন্ধানহীন ছাত্ৰজন মেকানিকেল ইঞ্জিনিয়ৰিং বিভাগৰ ছাত্ৰ দ্বাৰক মৰিয়া বিটেক হস্ত সন্মাখিকৰ ছাত্ৰজনৰ ঘৰ ৰাজস্থানৰ আলৱাৰত 9 এপ্ৰিলৰ পৰা আইআইটি গুৱাহাটীৰ লোহিত ছাত্ৰবাহৰ পৰা সন্ধানহীন দিবাকৰ কনকন শিক্ষার্থীক দিব নোৱাৰিব স্কুল বেগৰ বোজা স্কুল বেগৰ ক্ষেত্ৰত নতুন নীতি নিৰ্দেশনা জাৰি কৰিছে শিক্ষা বিভাগে স্কুল বেগৰ ওজন 1.5 কেজিৰ পৰা সৰ্বাধিক 5 কেজিলৈ সীমা নিৰ্ধাৰণ কৰিছে শিক্ষা বিভাগে আপকাৰী বিভাগৰ হসিব ইন্দ্ৰ সৰকলিতা পুনৰ জেৰা চিএম ভিজিলেন্সৰ আয় বহিৰ্ভূত সম্পত্তিৰ গোচৰত অভিযুক্ত বিষয়াগৰাকী আটকৈ 200% অধিক সম্পত্তিৰ গৰাকী ইন্দ্ৰ সৰকলিতা বিগত সপ্তাহত নিনজোৰা জেৰাৰ অন্ত যাবলৈ দিয়া হৈছিল বিষয়াগৰাকীক এছআই সন্তোষ কুমার চৌধুরীর জামিন নাকচর বাবে সর্বোচ্চ ন্যায়ালয়ত আবেদন সিএম ভিজিলেন্সর সন্তোষের বিরুদ্ধে রাজ্যের কেবাখনো থানাত রুজু হয়ে আছে কেবাটক গোচর পলাতক অবস্থাত আছে আয়ের বহির্ভূত গোচর অভিযুক্ত আরক্ষী বিষয়াজন গুৱাহাটীত সক্রিয় রূপত ফ্লাইং স্কোয়াডর দল মহানগরীর অলিয়ে গলিয়ে চলিছে অভিযান সোমবারে গুৱাহাটীর গণেশগুড়িত এখন বাহনের পর উদ্ধার করা হয়েছিল লাখে লাখে টাকা এখন ব্যক্তিগত বাহনের পর জব্দ প্রায় 3 লাখ টাকা দক্ষিণ কামরূপর গরৈমারীর এফ এ আহমেদ কলেজ অনুতপ্ত পরিস্থিতি মহাবিদ্যালয়ের দর্শন বিভাগের অধ্যাপক ডক্টর সমীর আলী আহমেদে এগারী ছাত্রীর সঙ্গে প্রেমের সম্পর্ক গড়ি তোলার গুরুতর অভিযোগ সামাজিক মাধ্যমত ভাইরাল হয়ে পড়ছে অধ্যাপক আর ছাত্রীগীর অশ্লীল ভিডিও মহানগরীর বেলতলা দ্য একো বার কাণ্ডর নতুন মোড় ধৃত তিনি অভিযুক্ত মুক্তি করে দিলে আরক্ষী এজন আরক্ষী জওয়ানক জীবন্তে জ্বলা হত্যার অপচেষ্টা করেছিল দলটোয়ে আরক্ষীয়ে গ্রেপ্তার করেছিল কৃষাণু লহকর অঙ্কুর দত্ত আর দেবকান্ত দেবনাথক সমগ্র ঘটনাক রহস্য আবর্তন আরক্ষী রাহুল গান্ধীর দুর্গত হিমন্ত বিশ্ব শর্মার ক্যাম্পেইন রাহুল গান্ধীর সমষ্টি কেরালার ওয়ানেডত রোড শোরে শক্তি প্রদর্শন মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার বিজেপি প্রার্থী তথা কেরালা বিজেপির রাজ্যিক সভাপতি কে সুরেন্দ্রনের হয়ে প্রচার মুখ্যমন্ত্রীগীর এর্নাকুলামতো মুখ্যমন্ত্রীর নির্বাচনী প্রচার প্রথম পর্যায়ের 5 সমষ্টিক নির্বাচনী পর্যালোচনা বিজেপির সন্ধ্যা বশিষ্ঠর রাজ্যিক বিজেপির মুখ্য কার্যালয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার উপস্থিতিত বৈঠক বিধায়কসকলকে ধরে সকলে অংশ লব দলীয় নেতৃত্বয় প্রদীপ বরদলৈ পুনৰ কটাক্ষ কৰিছে মন্ত্রী পিযুষ হাজৰিকা বিজেপি যোগদানৰ বাবে বেলেগৰ ফোনৰ পৰা প্ৰদ্যুতে মুখ্যমন্ত্রী ফোন কৰা বুলি মন্তব্য মন্ত্রী জনাৰ বিজেপি প্ৰদ্যুতৰ গুৰুত্ব নিদিলে বুলি মন্তব্য কৰিছে পিযুষ হাজৰিকাই প্ৰদ্যুতক অসমত কয়লাৰ সিন্ডিকেট চলোৱা প্ৰথমজন মানুহ বুলি কৰিলে কটাক্ষ গোসাইকাত কংগ্ৰেছৰ নিৰ্বাচনী প্ৰচাৰ কোকৰাঝাৰ কংগ্ৰেছ প্ৰাৰ্থী গৰ্জন মুছাহাৰীয়ে কৰিমগঞ্জত কৰিম বজাৰত মুকলি কৰিলে নিৰ্বাচনী কাৰ্যালয় নৱকুমাৰ হৰণীয়াৰ মনোনয়ন খাৰিজ হোৱাত কংগ্ৰেছ লাভৱান হ'ব বুলি মন্তব্য কৰিছে গৰ্জন মুছাহাৰীয়ে কোকৰাঝাৰ লোকসভা সমষ্টিৰ বিজেপি বিপিএফলৈ সমৰ্থন গৰিয়ামৰীয়া দেশী জনগোষ্ঠীয় পৰিষদৰ বিপিএফলৈ সমৰ্থন তেওঁলোকে জনাইছে লোকসভা নিৰ্বাচনত বিটিআৰ সন্দৰ্ভত স্থিতি ঘোষণা কৰিলে সংখ্যালঘু সংগঠনটোৱে বৰপেটা লোকসভা সমষ্টিত নিৰ্দলীয় প্ৰাৰ্থী দুলু আহমেদক দিব সমৰ্থন হাগ্ৰামা মহিলাৰী বিপিএফ দলে সংখ্যালঘু মুছলমানৰ ভোট বিচৰাক নৈতিক অধিকাৰ নাই হাগ্ৰামা মহিলাৰী সংখ্যালঘুৰ নিৰাপত্তাৰ কথা কোৱাটো হাস্যকৰ বিপিএফ দলৰ মুৰব্বী হাগ্ৰামা মহিলাৰীৰ বিৰুদ্ধে এইদৰে সৰব হৈ পৰিল উত্তৰ পূৰ্বাঞ্চল সংখ্যালঘু ছাত্ৰ ইউনিয়ন চমুকৈ নেমছো বৰাক উপত্যকাৰ বাঙালীসকলক খিলঞ্জীয়া ঘোষণাৰ দাবী তৃণমূল কংগ্ৰেছৰ সাংসদ সুস্মিতা দেৱৰ নিৰ্বাচনৰ পিছতে উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হোৱাৰ হুংকাৰ দিছে তৃণমূলৰ নেত্ৰীগৰাকীয়ে শিলচৰৰ নিজা বাসগৃহত সংবাদমেল পাতি দাবী উত্থাপন কৰিছে সুস্মিতা দেৱে কোকৰাঝাৰ সমষ্টিৰ 3জন প্ৰাৰ্থীৰ মনোনয়ন প্ৰত্যাহাৰ জি এছ পি ঘনশ্যাম দাস আৰু 2জন নিৰ্দলীয় প্ৰাৰ্থীয়ে প্ৰত্যাহাৰ কৰিছে মনোনয়ন কোকৰাঝাৰৰ প্ৰতিদ্বন্দ্বিতাত নামিব মুঠ 12গৰাকী প্ৰাৰ্থী দেওবাৰে খাৰিজ হৈছিল নৱকুমাৰ হৰণীয়াৰ মনোনয়ন নৱাগত ভূপেন বৰাৰ নিৰ্বাচনী প্ৰচাৰ লাহৰী থোৱা কৰিব নগাঁৱত ভূপেন বৰাৰ নিৰ্বাচনী প্ৰচাৰ লাহৰীঘাট ভুৰাগাঁৱত নগাঁও লোকসভা সমষ্টিৰ কংগ্ৰেছ দলৰ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈ হয় নিৰ্বাচনী সভাত অৰুণোদয়ৰ ফৰ্মৰ বাবে মুছলমান লোকে বিজেপি যোগদান কৰা বুলি মন্তব্য কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে গোসাইগাঁও তৃণমূল কংগ্ৰেছৰ অসমৰ সভাপতি ৰিপুণ বৰাৰ সংবাদমেল আৰু সংবাদমেলত তৃণমূল কংগ্ৰেছৰ নিৰ্বাচন কেন্দ্ৰিক 9টা মূল ইছ্যুৰ বিষয়ে সদৰি কৰিলে ৰিপুণ বৰাই সমষ্টিকেইটাত তৃণমূল কংগ্ৰেছৰ প্ৰাৰ্থী জয় হলে প্ৰতিশ্ৰুতি পূৰণৰ আশ্বাস দিছে ৰিপুণ বৰাই এইবাৰ কেন্দ্ৰত ইণ্ডি এলায়েন্সে চৰকাৰ গঠন কৰিব বুলি দাবী কৰিছে কংগ্ৰেছ নেত্ৰী সুপ্ৰিয়া শ্ৰীনাথে গুৱাহাটীত সংবাদমেল পাতি এই দাবী উত্থাপন কৰিলে কংগ্ৰেছৰ ৰাষ্ট্ৰীয় নেত্ৰীগৰাকীয়ে ইফালে এন এছ ইউ আই কেন্দ্ৰীয় নেতৃত্বয়ো সংবাদমেলৰ আয়োজন কৰি চোকা ভাষাৰে সমালোচনা কৰিলে বিজেপি ৰঙিয়া বিধানসভা সমষ্টিৰ অন্তৰ্গত সংখ্যালঘু এলেকা একাদিত বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাৰ নিৰ্বাচনী প্ৰচাৰ চলি নিৰ্বাচনী সভা জাতীয় যুৱ শক্তিৰ সাংগঠনিক সম্পাদক নাজিম আহমেদসহ 5 শতাধিক নেতাকৰ্মীয়ে বিজেপিত যোগ দিয়ে
করিমগঞ্জৰ বিজেপি প্ৰাৰ্থী কৃপানাথ মাল্লা বিজয় কৰাৰ লক্ষ্যৰে গাঁৱে ভূঞে এতিয়া ব্যাপক কেম্পেইনিঙত নামিছে কংগ্ৰেছৰ নিলম্বিত বিধায়ক ইতগ আহমেদ আৰু নিৰ্বাচনী সভাত অংশ লৈ কংগ্ৰেছক কৰধাৰ সমালোচনা কৰিছে প্ৰাক্তন বিধায়ক ইতগ আহমেদৰ ধুবুৰীত ৰকিবুল হুছেইনৰ মাৰাথন নিৰ্বাচনী প্ৰচাৰ এইকেইটা দিনত চলিছে শ্ৰীৰংগ্ৰাম বিধানসভা সমষ্টিৰ লেংটিচিয়া আৰু লগতে লক্ষীগঞ্জত কংগ্ৰেছৰ বিশাল জনসভা গোলকগঞ্জ বিধানসভা সমষ্টিৰ বটেৰ হাততো কংগ্ৰেছৰ নিৰ্বাচনী প্ৰচাৰ সভাত বিজেপি কটাক্ষ কৰিলে ৰকিবুল হুছেইনে কৰিমগঞ্জ জিলাৰ মুণ্ডমালাত মন্ত্ৰী জয়ন্তমল্ল বৰুৱাৰ নিৰ্বাচনী প্ৰচাৰ অভিযান সভাত প্ৰায় 700 সংখ্যালঘু কংগ্ৰেছ কৰ্মীয়ে বিজেপি যোগ দিয়ে কৰিমগঞ্জ লোকসভা সমষ্টি কৃপানাথ মাল্লাই 2 লাখৰো অধিক ভোটত জয়লাভ কৰিব বুলি দাবী কৰিছে মন্ত্ৰীগৰাকীয়ে মুখ্যমন্ত্ৰী কটাক্ষ ৰকিবুল হুছেইনৰ ধুবুৰীত মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ চলালে সমষ্টিটোত কংগ্ৰেছৰ 1 লাখ ভোট বাঢ়িব বুলি কলে ৰকিবুল হুছেইনে একে সময়তে মিয়াৰ ভোট নালাগে বুলি কোৱা বিজেপিৰ মিয়া লৈ দৰদ বাঢ়িছে বুলিও কৰিলে কটাক্ষ ৰকিবুল হুছেইনে কাজিৰঙা লোকসভা সমষ্টিত বিজেপিৰ জয় নিশ্চিত বুলি দাবী কামাখ্যা প্ৰসাদ তাছাৰ আজমলৰ হেলিকপ্টাৰখন বিজেপিৰ বুলি কংগ্ৰেছক প্ৰমাণ কৰি দেখুৱাবলৈ প্ৰত্যাহ্বান তাছাৰ ভোটদানৰ হাৰ বৃদ্ধিয়ে বিজেপিক লাভান্বিত কৰা বুলি দাবী কৰিছে তাছাই নগাঁৱত কংগ্ৰেছ বিজেপিৰ সন্মান ৰক্ষাৰ যুঁজ প্ৰথম পৰ্যায়ৰ যোৰহাটৰ পিছত এইবাৰ কংগ্ৰেছ বিজেপি দুয়োটা দলৰ শীৰ্ষ নেতৃত্বই বাহৰ পাতিছে নগাঁৱত প্ৰদ্যুৎ বৰদলৈৰ হৈ প্ৰচাৰ ভূপেন বৰা লুৰিণজ্যোতি গগৈ নগাঁৱত বাহৰ পাতি সুৰেশ বৰাৰ হৈ প্ৰচাৰ মন্ত্ৰী পীযুষ হাজৰিকাৰ ডিমৰীয়াত বিজেপিৰ ব্যাপক নিৰ্বাচনী প্ৰচাৰ ডিমৰীয়া প্ৰান্তে প্ৰান্তে নগাঁৱত প্ৰচাৰ বিজুলী কলিতা মেধিৰ আৰু ডিমৰীয়া মণ্ডল সমিতিৰ উদ্যোগত খেত্ৰী ধূপগুৰি টোপাতলিত ব্যাপক নিৰ্বাচনী সভাত অংশ লৈ বিজেপিক ভোট দিয়াৰ আহ্বান বিজুলী কলিতা মেধিৰ ভূপেন বৰাক ভয়াতু ৰাখিয়া শ্বেৰমান আলী আহমেদৰ ভূপেন বৰাৰ ৰাজনীতিৰ বাবে ফিট মানুহ নহয় বুলি কটাক্ষ কৰিছে শ্বেৰমানে ধুবুৰী সমষ্টিত ৰকিবুল হুছেইনক পৰাজিত কৰাৰ হুংকাৰ কংগ্ৰেছৰ নিলম্বিত বিধায়কজনৰ বৰপেটাত মনোৰঞ্জন তালুকদাৰৰ সমৰ্থন শ্বেৰমান আলী আহমেদৰ গৌৰৱ গগৈক 2026ৰ নিৰ্বাচনৰ নেতৃত্ব লবলৈ আহ্বান বিধায়ক শ্বেৰমান আলী আহমেদৰ গৌৰৱে নেতৃত্ব ললেহে 2026ত ভাল ফলাফল হ'ব বুলি আশাবাদী শ্বেৰমান যোৰহাট লোকসভা সমষ্টিত গৌৰৱ গগৈৰ জয় হ'ব বুলি ভৱিষ্যতবাণী কৰিছে অসমত কংগ্ৰেছ নেত্ৰী সুপ্ৰিয়া শ্ৰীনাথেৰ নিৰ্বাচনী প্ৰচাৰ গুৱাহাটী টুংগত এতিয়া মীৰা বৰঠাকুৰৰ নিৰ্বাচনী প্ৰচাৰ অভিযান চানমাৰী অভিযান্ত্ৰিক মহাবিদ্যালয় খেলপথাৰ দুপৰীয়া মীৰা বৰঠাকুৰৰ চলিল প্ৰচাৰ সভা জাগীৰোড কংগ্ৰেছত অব্যাহত আছে খহনীয়া জাগীৰোড ব্লক কংগ্ৰেছৰ কোষাধ্যক্ষ প্ৰতিম গগৈয়ে যোগ দিলে বিজেপিত মন্ত্ৰী পীযুষ হাজৰিকাৰ উপস্থিতিত কেইবাজনো সদস্যৰ সৈতে গেৰুৱা বহন পিন্ধিলে প্ৰতিম গগৈয়ে জাগীৰোড কংগ্ৰেছৰ বলিষ্ঠ কণ্ঠ আছিল প্ৰতিম গগৈ যোৰহাটত তপন গগৈৰ দাবী জয় হ'ব বিধায়ক সুশান্ত বৰগোহাঁই দাবী কৰিছে তপন গগৈৰ জয়ৰ কথা যোৰহাটত তপন গগৈ 2 লাখ ভোটৰ ব্যৱধানত জয় হ'ব বুলি ভৱিষ্যতবাণী কৰিছে থাৰাত ভোটৰ ব্যৱধান 2000 হ'ব বুলি মন্তব্য কৰিছে সুশান্ত বৰগোহাঁই অখিল গগৈৰ গৌৰৱ প্ৰীতি আৰু যোৰহাটত নিৰ্বাচন খেলাৰ ইচ্ছা আছিল ৰাজৰ দলৰ গৌৰৱ গগৈৰ বাবেই যোৰহাট এৰি দিছিল অখিল গগৈয়ে টি এম চি আৰু আপৰ বিৰুদ্ধে সৰব হৈছে কিন্তু অখিল গগৈ তৃণমূল কংগ্ৰেছ আৰু আপে অসমত ইন্দি জোঁটৰ সৈতে বিশ্বাসঘাতকতা কৰিছে বুলিও কৰিলে এটা অভিযোগ পদৰ্ণী ৰাজমলৰ বুঢ়া বাঘ আখিয়া ৰকিবুল হুছেইনৰ বুঢ়া বাঘে মোক খাব নোৱাৰে বুলি কৰিলে মন্তব্য বুঢ়া বাঘৰ দাঁত বেয়া হৈছে বুলি কটাক্ষ ধুবুৰী লোকসভা সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী ৰকিবুল হুছেইনৰ পদৰ্ণী ৰাজমলৰ লগতে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাকো তীব্ৰ সমালোচনা ৰকিবুলৰ পুনৰ সংখ্যালঘু ভোটাৰক লৈ আক্ৰমণাত্মক বদৰুদ্দিন আজমল সংখ্যালঘুৰ ভোট নাপালে হিমন্ত বিশ্ব শৰ্মাই দিল্লীত চৰকাৰ গঠন কৰিব নোৱাৰিব বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য ইআইডিএফৰ সভাপতিজনৰ মুখ্যমন্ত্ৰীৰ লগতে বিজেপিৰ মন্ত্ৰী বিধায়কক তীব্ৰ কটাক্ষ বদৰুদ্দিন আজমলৰ গণতন্ত্ৰৰ বাবে মংগলজনক নহয় নৱকুমাৰ শৰণীয়া জাতিগত ভুৱা প্ৰমাণ পত্ৰ দি শৰণীয়াই হানি থৈ গ'ল কলংক ৰঙিয়াত এই তীৰ্যক মন্তব্য ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ নৱশৰণীয়া কোন জনগোষ্ঠীৰ হয় নিজেই নাজানে বুলি কটাক্ষ কৰিলে ভৱেশ কলিতাই মঙলবাৰে তামোলপুৰ জিলাৰ নাগৰিজুলি দৰং ওদালগুৰিৰ বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়াৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীৰ আগমনক লৈ বিজেপি অগপৰ ইউ পি পি এলৰ দলীয় নেতাকৰ্মীৰ মাজত যথেষ্ট প্ৰস্তুতি যুদ্ধংদেহী প্ৰস্তুতি সকলোৱে চলোৱা পৰিলক্ষিত হৈছে মীৰা বৰঠাকুৰৰ কটাক্ষ অগপ নেতা মনোজ শইকীয়া গুৱাহাটীৰ মানুহৰ লগত বায়ু পানী মাটিৰ লগত মীৰা বৰঠাকুৰৰ কোনো সম্বন্ধ নাই বুলি দাবী কৰিছে মনোজ শইকীয়াই উত্তৰ গুৱাহাটীত ৰজাদুৱাৰত বিজুলী কলিতা মেধিৰ হৈ প্ৰচাৰ চলালে অগপ নেতাজনে মুকলি কৰিলে এটা নিৰ্বাচনী কাৰ্যালয় 26 এপ্ৰিলত ৰাজ্যৰ দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ আছে দৰং ওদালগুৰি লোকসভা সমষ্টিৰ 85 ঊৰ্ধৰ বয়োজ্যেষ্ঠৰ লগতে বিশেষভাৱে সক্ষম লোকসকলৰ ঘৰে ঘৰে গৈ সংগ্ৰহ কৰিছে ভোট মঙলদৈ বিধানসভা সমষ্টিত 311 গৰাকী বয়োজ্যেষ্ঠ লোকৰ লগতে 203 জন বিশেষভাৱে সক্ষম লোকৰ ঘৰে ঘৰে ভোট সংগ্ৰহ কৰা হয় দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰচাৰো টুংগত এতিয়া দৰং ওদালগুৰি লোকসভা নিৰ্বাচনৰ বিজেপিৰ প্ৰাৰ্থী দিলীপ শইকীয়াৰ হৈ মাৰাথন প্ৰচাৰ চলাইছে অভিনেত্ৰী আঙুৰলতা ডেকাই টংলা সমষ্টিৰ বিভিন্ন প্ৰান্তত প্ৰচাৰ চলাইছে আঙুৰলতাই বিজেপি চৰকাৰৰ উন্নয়নৰ খতিয়ান দি ভোট ভিক্ষা আঙুৰলতা ডেকাৰ
করিমগঞ্জৰ বদৰপুৰৰ দখিল গগৈয়ে কৰিলে প্ৰচাৰ কংগ্ৰেছৰ প্ৰাৰ্থী হাফিজ ৰশিদ আহমেদ চৌধুৰীৰ হৈ নিৰ্বাচনী প্ৰচাৰ অভিযানত দখিল গগৈয়ে মুখ্যমন্ত্ৰী আৰু এআইডিএফ বিধায়ক অৰুণোদ্দিন বৰপুঞাক তীব্ৰ সমালোচনা সভাত অংশগ্ৰহণ কৰে কংগ্ৰেছ নেতা ৰকিবুল হুছেইনে দুমাহৰ ভিতৰত খাৰিজ হ'ব কমলাক্ষী দেৱৰ কাষ্ঠ আৰু ছেদেক আহমেদৰ বিধায়ক পদ করিমগঞ্জত নিৰ্বাচনী প্ৰচাৰ চলাই কংগ্ৰেছৰ দুই নিলম্বিত বিধায়কক হুংকাৰ ৰকিবুল হুছেইনৰ উচ্চ ন্যায়ালয়ৰ নিৰ্দেশত তেওঁলোকৰ বিধায়ক পদ খাৰিজ হ'ব বুলি হকীয়নি ৰকিবুলৰ ভোটার্স পার্টি ইন্টারন্যাশনাল চমুকৈ বিপিআইৰ পৰা নিলম্বিত তিনিজন নেতা ৰাজ্যিক সমিতিৰ উপসভাপতি জিতেন শর্মা প্ৰচাৰ বিভাগৰ সদস্য পবিত্ৰ বৰু আৰু সদস্য শিবেন দাসক দল বিৰোধী কৰ্মত লিপ্ত থকাৰ অভিযোগত ছয় মাহৰ বাবে নিলম্বিত কৰা হৈছে অত্যধিক তাপমাত্ৰাক লৈ স্থিতিত নিৰ্বাচন আয়োগ দেশৰ বিভিন্ন প্ৰান্তত তাপমাত্ৰা কিন্তু বাঢ়িছে আৰু আয়োগৰ এই সন্দৰ্ভত এখন বৈঠক বহিল বৈঠকত বতৰ বিজ্ঞান বিভাগ ৰাষ্ট্ৰীয় দুৰ্যোগ প্ৰশমন বিভাগৰ বিষয়াসকলে অংশগ্ৰহণ কৰি বৈঠকত ভোটগ্ৰহণৰ সময়ত ব্যৱস্থা গ্ৰহণৰ বিষয়ে আলোচনা কৰা হয় বাক্সা হালবাৰীত কোকৰাঝাৰ লোকসভা সমষ্টিৰ এনডিএ প্ৰাৰ্থী জয়ন্ত বসুমতাৰীৰ নিৰ্বাচনী প্ৰচাৰ কোকৰাঝাৰ 70% ভোট লাভ কৰি জয়যুক্ত হ'ব বুলি দাবী কৰিছে প্ৰাৰ্থীজনে বিজেপি চৰকাৰৰ দিনত বিটিআৰত শান্তি ঘূৰি অহা বুলি দাবী কৰিছে তামোলপুৰত অসম চৰকাৰৰ মন্ত্ৰী অশোক সিংহালৰ নিৰ্বাচনী প্ৰচাৰ সভা 4 নম্বৰ দৰং ওদালগুৰি লোকসভা সমষ্টিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী দিলীপ শইকীয়াৰ হৈ 4খন নিৰ্বাচনী প্ৰচাৰত ভাগ ললে মন্ত্ৰীগৰাকীয়ে কংগ্ৰেছক সমালোচনা মন্ত্ৰী অশোক সিংহালৰ ৰূপহীহাটৰ বৰকুলিত মন্ত্ৰী পীযুষ হাজৰিকাৰ নিৰ্বাচনী প্ৰচাৰ মন্ত্ৰীজনক সংগ দিলে বিধায়ক জিতু গোস্বামীয়ে বিজেপি প্ৰাৰ্থী সুৰেশ বৰাৰ হৈ নিৰ্বাচনী প্ৰচাৰ পীযুষ হাজৰিকাৰ আৰু পীযুষ হাজৰিকাৰ হেলিকপ্টাৰ চাবলৈ হেতাও পৰা বৰকুলিবাসীৰ ছত্তীশগড়ত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ নিৰ্বাচনী প্ৰচাৰ অভিযান কাংকৰত এখন ৰাজহুৱা সভাত অংশগ্ৰহণ অমিত শ্বাহৰ নিৰ্বাচনী প্ৰচাৰ সভাত কংগ্ৰেছক দিলে তোলাধনা কেন্দ্ৰীয় গৃহমন্ত্ৰীয়ে ধৰ্মনগৰ চৰকাৰী মহাবিদ্যালয়ত ইভিএমৰ প্ৰশিক্ষণ তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে অনুষ্ঠিত হৈছে এই প্ৰশিক্ষণ পৰ্ব দুটা ভাগত বিভক্ত কৰি মুঠ 100গৰাকী ভোটগ্ৰহণ প্ৰক্ৰিয়াত জড়িত কৰ্মচাৰীক প্ৰশিক্ষণ দিয়া হৈছে বিশেষ ধৰণে ধৰ্মনগৰত কংগ্ৰেছৰ সাংগঠনিক সভা অনুষ্ঠিত উত্তৰ ত্ৰিপুৰা জিলা সদৰৰ ধৰ্মনগৰত কংগ্ৰেছৰ ভৱনত অনুষ্ঠিত হ'ল সাংগঠনিক সভা বৈঠকত 26 এপ্ৰিলত হ'বলগীয়া নিৰ্বাচনৰ প্ৰচাৰ সন্দৰ্ভত আলোচনা কৰা সভাত ত্ৰিপুৰা কংগ্ৰেছৰ সভাপতিও ভাগ লয় ইনাৰ মণিপুৰ লোকসভা সমষ্টিৰ 11টা বুথত পুনৰ ভোটগ্ৰহণ 19 এপ্ৰিলত অনুষ্ঠিত ভোটগ্ৰহণৰ সময়ত সংঘটিত হৈছিলে হিংসাত্মক ঘটনা যাৰ বাবে 11টা বুথৰ ভোটকেন্দ্ৰত পুনৰ ভোট হৈছে কটকটীয়া নিৰাপত্তাৰ মাজত কেন্দ্ৰকেইটাত ভোটগ্ৰহণ হৈছে কেৰালাত নিৰ্বাচনী প্ৰচাৰত ব্যস্ত কংগ্ৰেছ নেতা শশী থাৰুৰ নিৰ্বাচনী প্ৰচাৰৰ মাজতে নৃত্য কৰিলে তিৰুৱনন্তপুৰমৰ কংগ্ৰেছ প্ৰাৰ্থী শশী থাৰুৰে তিৰুৱনন্তপুৰমত নিৰ্বাচনী প্ৰচাৰ চলাই থকাৰ সময়তে সমৰ্থকৰ সৈতে নৃত্য গীতত মগ্ন কংগ্ৰেছ প্ৰাৰ্থীগৰাকী 26 এপ্ৰিলত কেৰালাৰ তিৰুৱনন্তপুৰমত নিৰ্বাচনী যুঁজ নুমলীগড়ত বগী ঢলাত হাতীৰ বাবে বন্ধ হৈছে গ্ৰাম্য পথ খাদ্য সন্ধানৰ দীৰ্ঘদিন ধৰি বৃহত এই অঞ্চলটোত অৱস্থান কৰি আছে হাতীৰ এটা জাকে গাঁৱৰ পথত হাতীয়ে বিচৰণ কৰাত বন্ধ হৈ আছে যোগাযোগ ব্যৱস্থা 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত বন্যহস্তীৰ টহল নিশা হলে গাঁৱত প্ৰৱেশ কৰে আতংকৰ সৃষ্টি কৰে বন্যহস্তীৰ জাকে কাজিৰঙাত পুনৰ পৰ্যটকৰ বাহনলৈ চোচাললৈ গড়ে পৰ্যটক কঢ়িওৱা জিপচি বাহনলৈ চোচা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বাগৰি বনাঞ্চলত এই ঘটনা চোচাললৈ পৰ্যটকৰ জিপচিলৈ টুৰিষ্ট গাইড বিকাশ ৰাউটিয়াৰ কেমেৰাত আবদ্ধৰ দৃশ্য গোলাঘাট আৰক্ষীৰ মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য বুলিবৰ আৰক্ষী নিৱেশৰ চৌহদত থকা এটা পুখুৰীত ৰহস্যজনক অৱস্থাত মৃতদেহ উদ্ধাৰ মৃত আৰক্ষী কনিষ্টেবল ৰাণা বীৰ চৌৰেণ বুলি চিনাক্ত নিৰ্বাচনৰ বাবে কোকৰাঝাৰৰ পৰা গোলাঘাটলৈ আহিছিল আৰক্ষী কনিষ্টেবল দুদিনে সন্ধানহীন হৈ আছিল ডিব্ৰুগড়ৰ গিনিচুক গাঁৱত মৃতদেহ উদ্ধাৰক লৈ ব্যাপক চাঞ্চল্য নিজ গৃহতে ৰহস্যজনক অৱস্থাত উদ্ধাৰ হ'ল লোকজনৰ মৃতদেহ ঘটনা সন্দৰ্ভত মৃত লোকজনৰ পত্নী সোধা পোছা আৰক্ষীয়ে কৰিছে ঘটনাত কেন্দ্ৰ কৰি অঞ্চলটোত চাঞ্চল্য ৰহমৰীয়া আৰক্ষীয়ে উদ্ধাৰ কৰিছে মৃতদেহ স্বামীক হত্যাৰ অভিযোগত গ্ৰেপ্তাৰ শিক্ষয়িত্ৰী আমগুৰিৰ অভয়াপুৰী গাঁৱত 2009 চনত সংঘটিত হৈছিল নৃশংস হত্যাকাণ্ড গোচৰটোত এতিয়া কাৰাবন্দী হৈ আছে এটা হত্যাকাৰী ধৃত শিক্ষয়িত্ৰী আমগুৰিৰ পেঙেৰা মজলীয়া বিদ্যালয়ত কৰ্মৰত 11 দিনা সন্ধানাই ৰঙিয়া উদিয়ানাৰ এজন লোকৰ সন্ধানী লোকজনৰ নাম হৈছে আলী হুছেইন ৰঙিয়া নগৰৰ ইণ্ডিয়া গেটৰ পৰা সন্ধানী হৈ আছে ব্যক্তিগৰাকী পেছাত তেওঁ এগৰাকী ব্যৱসায়ী কামাৰহাটৰ অসমবংগ সীমান্ত যোৱা খেলক কেন্দ্ৰ কৰি মংগত অসমৰ যুৱকক প্ৰচণ্ড মাৰপিট আনোৱাৰ হুছেইন নামৰ যুৱকজনক আক্ৰমণ জয়গুৰুত প্ৰতিনিশা চলে অবৈধ জুৱা খেলাৰ অশ্লীল নৃত্য সন্ধিয়া হলে জয়গুৰুত ভিৰ কৰে অসমবংগৰ একাংশ যুৱকে বুলি অভিযোগ উন্মাতি আৰক্ষীৰ জলত গভাইত গাড়ী চোৰ গোলাঘাটৰ উলিয়ামঘাটৰ পৰা হাগা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে চোৰটোক আৰু চোৰটো হৈছে উজিয়ালি অসমৰ পৰা চুৰি গাড়ী এন এছ চিএন উগ্ৰপন্থী সংগঠনৰ সদস্যক বিক্ৰী কৰা বুলি স্বীকাৰোক্তি দিছে যোৰহাটৰ নিমাতীঘাটৰ ব্ৰহ্মপুত্ৰৰ খহনীয়া নৈত বিলীন হৈছে দুবছৰ পূৰ্বে নিমাতীঘাটত ৰূপায়ণ কৰা বৰাখহনীয়া প্ৰতিৰোধী জিঅ' বেগ আৰু পাৰ্কোপাই নাচনী হাহাকাৰত এতিয়া অঞ্চলবাসী বৰপেটা ৰোডৰ শিমলা গুৰিত চাঞ্চলকৰ ঘটনা পদপথৰ দুটা কুকুৰা খাদ্যৰ সৈতে বি মিহলাই নিধন দোষীক বিচাৰি উলিয়াই উপযুক্ত শাস্তি দিয়াৰ দাবী তুলিছে ৰাইজে
বজালির পূব বড়লা ভয়ঙ্কর দুর্ঘটনা তীব্র বেগী স্কর্পিও বাহনে নিয়ন্ত্রণ হেরুয়া বাগরি পড়িল গৈ পথৰ দাঁতিত সংকটজনক অৱস্থাত ভৰ্তি কৰোৱা হৈছে বাহনখনৰ চাৰিজনকৈ আৰোহী জাগিৰোড ড্ৰাইভে চলাই দিলে গৰুচুৰৰ দুখনকৈ বাহন কুময় টেটেলিয়া গৰুচুৰি সন্দেহত ড্ৰাইভৰ এই খং বাহনত অগ্নিসংযোগ উত্তেজিত জনতাৰ জ্বলি ভস্মভূত হৈছে এখন বলেনো আৰু এখন বেলিনো আৰু এখন টাটা যোদ্ধা বাহন দক্ষিণ কামৰূপৰ কালাতলি বজাৰত বিধ্বংসী অগ্নিকাণ্ডৰ দৃশ্য অগ্নিকাণ্ডত প্ৰায় চাৰিখন দোকান সম্পূৰ্ণৰূপে ভস্মভূত গাড়ী পাঁচ গেলামেলৰ দোকান লগতে চালন আৰু মনোহৰীৰ দোকানত লাগিল ভয়ংকৰ জুই কলিয়াবৰৰ হিলঘাটৰ নিশা পথ দুৰ্ঘটনাক লৈ চাঞ্চল্য থিতাতে মৃত্যু এজন বাইক আৰোহী নিয়ন্ত্ৰণ হেৰুৱাই পথৰ কাষত গছত খুন্দা মাৰিছিলে আৰোহীগৰাকীয়ে মৃত লোকজনৰ নাম উমেশ ৰাজভৰ লক্ষীমপুৰৰ তিনিঠেকীয়া হাই মাদ্ৰাছা সন্মুখত অভিভাৱকে সাব্যস্ত কৰিলে প্ৰতিবাদ হাইস্কুল শিক্ষান্ত আৰু হাই মাদ্ৰাছা পৰীক্ষাত বেয়া ফলাফল প্ৰদৰ্শনৰ বাবে চৰকাৰী বিদ্যালয়খনৰ বিৰুদ্ধে এইধৰণে খুব উজাৰিছে অভিভাৱকসকলে তিনিচুকীয়া জিলাৰ তপোবনত চুৰিকাণ্ড গৃহস্থ নথকাৰ সুযোগ ললে চোৰে লুটি নিলে এনফিল্ড বাইক এখন নিৰ্বাচনী দায়িত্বৰ বাবে ঘৰত নাছিল কোনো লোক আন্তঃৰাষ্ট্ৰীয় ফটোগ্ৰাফাৰ নলিনী বৰুৱাৰ 94 সংখ্যক উপজা দিন আৰু তেজপুৰৰ বিভিন্ন অনুষ্ঠানে আয়োজন কৰিছে তেওঁৰ জন্মদিনৰ কাৰ্যসূচী 60-70 দশকতে অসম তথা ভাৰতবৰ্ষক প্ৰতিনিধিত্ব কৰি বিদেশত সন্মান বুটলি গৌৰৱ কঢ়িয়াই আনিছে বৰুৱাই কোটিটকীয়া আঁচনিত ব্যৱহাৰ কৰা হৈছে শিশু শ্ৰমিকক জাহাংগীৰ আলম নামৰ ঠিকাদাৰৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ ভেলেগুৰি আদৰ্শ গাঁৱত নিৰ্মাণ কৰা এই পানী যোগান আঁচনিত দবকাত অনিয়ম সংঘটিত কৰাৰ গুৰুতৰ অভিযোগ ৰাইজৰ মহানগৰীৰ বশিষ্ঠত শিশু শ্ৰমিকক উদ্ধাৰ কৰা হৈছে বশিষ্ঠ আৰক্ষী থানা আৰু শিশু সুৰক্ষা গোটে ভেটাপাৰা বেলতলা অঞ্চলৰ বিভিন্ন স্থানত প্ৰতিষ্ঠানত চলাইছিল অভিযানত উদ্ধাৰ কৰা হৈছে 13 জনকৈ শিশু শ্ৰমিক হিচাপে নিয়োজিত কৰি থকা কিশোৰক বৰপেটা ৰোডত ঋণৰ বোজা সহিব নোৱাৰি কৃষকে ললে চৰম পন্থা মৃত কৃষকজন 60 বছৰীয়া নূৰ মহম্মদ কৃষকগৰাকীয়ে খেতি কৰাৰ বাবদ 25 লাখাধিক টকা সুদত লৈ প্ৰায় 70 বিঘা মাটিত আলু তিয়হৰ খেতি কৰিছে শিৱসাগৰ সম্পূৰ্ণৰূপে বহি গৈছে নৱনিৰ্মিত দলং এখন কোঁৱৰপুৰ মৌজাৰ শ্ৰীপুৰীয়া ঘাটত দিখৌ নদীৰ ওপৰত নতুনকৈ নিৰ্মাণ কৰি থকা এখন পকী দলঙৰ অৱস্থা চাওক এটা অংশ সম্পূৰ্ণকৈ বহি গৈছে ত্ৰিশূল নামৰ এটা ঠিকাদাৰী প্ৰতিষ্ঠানে 17 কোটি টকা দিয়া হাতেকে দলংখন নিৰ্মাণ কৰিছে বিবাহস্থলীৰ পৰা কইনাক অপহৰণৰ এটা অপচেষ্টা অন্ধ্ৰপ্ৰদেশৰ ৰাজামুন্দ্ৰীত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনা বিয়া চলি থকাৰ সময়তে যুৱতীগৰাকীৰ চকু জলকীয়া গুৰি ছটিয়াই চোচৰাই নি অপহৰণৰ অপচেষ্টা কৰিলে গুণ্ডাৰ এটা দলে ঘটনাৰ দীৰ্ঘ সময় ধৰি অঞ্চলটোত চাঞ্চল্য এতিয়া অব্যাহত আছে এআইৰ দ্বাৰা নিৰ্মিত ডিপ ফেক ভিডিঅ'ৰ বিৰুদ্ধে আইনৰ দ্বাৰস্থ হৈছে অভিনেতা ৰণবীৰ সিং সামাজিক মাধ্যমত দুষ্টচক্ৰে ভাইৰেল কৰিছিল ৰণবীৰ সিঙৰ ভুৱা ভিডিঅ' আৰু সংশ্লিষ্ট গোটেই একাউণ্টটোৰ গৰাকীৰ বিৰুদ্ধে আৰক্ষী থানাত গোচৰ ৰুজু কৰিছে ৰণবীৰ সিং মহাৰাষ্ট্ৰৰ নৱী মুম্বাই বেলাপুৰ অঞ্চলত ভয়ংকৰ অগ্নিকাণ্ড বেলাপুৰ বস্তিত লাগিলে ভয়ংকৰ জুই প্ৰাথমিক তথ্য অনুসৰি ৰন্ধা বঢ়াৰ সময়তে চিলিণ্ডাৰত বিস্ফোৰণ ঘটিছিল আৰু তাৰ পিছতে এই জুইৰ সূত্ৰপাত ঘটে জম্মু কাশ্মীৰৰ শ্ৰীনগৰত এনআইএৰ অভিযান সোমবাৰে পুৱাৰে পৰা শ্ৰীনগৰৰ 9টা স্থানত চলিল অভিযান সন্ত্ৰাসবাদী কাৰ্যকলাপৰ সৈতে জড়িত থকাৰ গোচৰত শ্ৰীনগৰৰ 9টা স্থানত ৰাষ্ট্ৰীয় অনুসন্ধান সংস্থাই চলাইছে অভিযান উত্তৰ প্ৰদেশৰ পাৰ্কত অগ্নিকাণ্ডত বিস্তৰ ক্ষয়ক্ষতি হৈছে নয়ডা ছেক্টৰ 50ত এই ঘটনা দিল্লী গাজীপুৰত অগ্নিকাণ্ড ঘটনাস্থলীত লেণ্ডফিল অঞ্চলৰ পৰা নিৰ্গত হৈছে ধোঁৱা অগ্নিকাণ্ডত উৎপন্ন হোৱা গেছৰ বাবে গোটেই অঞ্চলটোত হাহাকাৰ লাগিছে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ ৰাজহুৱা স্বাৰ্থজড়িত আবেদন খাৰিজ কৰিছে দিল্লী উচ্চ ন্যায়ালয়ে আদালতে আবেদনখন খাৰিজৰ লগতে আবেদনকাৰীৰ ওপৰত 75,000 টকা জামিন আৰু জৰিমনা আৰোপ কৰিছে বিআৰএছ নেত্ৰী কে কবিতাৰ জামিন আবেদনৰ শুনানিৰ ৰায় স্থগিত ৰাখিছে দিল্লীৰ ৰাজ এভিনিউ আদালতে 2 মে'ত আদালতে ঘোষণা কৰি বঢ়াই দিল্লী পুৰা নীতি কেলেংকাৰীৰ গোচৰত অভিযুক্ত হৈছে কে কবিতা চিয়াচেনৰ প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং কোৱা হেলিকপ্টাৰ যোগে চিয়াচেনত উপস্থিত হল সেনা জোৱানসকলৰ সৈতে ভাৱ বিনিময় কৰিলে প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে লাডাখৰ চিয়াচেনৰ আকাশে বতাহে প্ৰতিধ্বনিত হল ভাৰত মাতা কি জয় ধ্বনি আৰু প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ উপস্থিতি জোৱানসকলে দিলে ভাৰত মাতা কি জয় ধ্বনি প্ৰতিৰক্ষা মন্ত্ৰীৰ সৈতে মত বিনিময় অনুষ্ঠানত ললে ভাগ যাত্ৰাপথৰ গোধনক খাদ্য খোৱালে কেন্দ্ৰীয় মন্ত্ৰীয়ে পঞ্জাৱৰ জলন্ধৰৰ পৰা দেহৰা জিলালৈ গৈ থকা অৱস্থাতে ৰাজপথত এটা গৰু খাদ্য যোগান ধৰা দেখা গল কেন্দ্ৰীয় মন্ত্ৰী অনুৰাগ ঠাকুৰক অন্ধ্ৰপ্ৰদেশৰ বিধানসভা নিৰ্বাচনক লৈ তৎপৰ এতিয়া কংগ্ৰেছে প্ৰকাশ কৰিলে 38 জনীয়া প্ৰাৰ্থী তালিকা 13 মে'ত এটা পৰ্যায়ত ৰাজ্যখনত অনুষ্ঠিত হ'ব বিধানসভা নিৰ্বাচন 4 জুনত ভোট গণনা জম্মু শ্ৰীনগৰ ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ ভূমিস্খলন পাহাৰৰ মাটি খহিছে লগতে পৰিছে প্ৰকাণ্ড শিল খহি কেমেৰাত বন্দী হৈছে ভূমিস্খলনৰ শিহৰণকাৰী দৃশ্য দ্বিতীয়বাৰৰ বাবে মালদ্বীপৰ ৰাষ্ট্ৰপতি হিচাপে নিৰ্বাচিত হৈছে মহম্মদ মুইছু দ্বীপ ৰাষ্ট্ৰখনৰ শাসকীয় দল তথা মহম্মদ মুইছুৰ দল পিপলছ নেশ্যনেল কংগ্ৰেছে দেশখনৰ সংসদীয় নিৰ্বাচনত 60খনতকৈও অধিক আসন জয়ৰ জৰিয়তে সংখ্যাগৰিষ্ঠতা লাভ কৰিছে মহাৰাষ্ট্ৰ পুনে চহৰত অগ্নিকাণ্ড এটা তিনিমহলীয়া অট্টালিকাত লাগি জুই অট্টালিকাটোৰ তলত থকা এখন গেলামালৰ দোকানৰ পৰা জুই সূত্ৰপাত ঘটাৰ সন্দেহ
IPL এখন রোমাঞ্চকর খেলত রয়্যাল চ্যালেঞ্জার্স বেঙ্গালুরুর বিরুদ্ধে কলকাতা নাইট রাইডার্সৰ এক ৰাণত জয় হাইবষ্ট রোমাঞ্চকর খেল আন এখন খেলত পাঞ্জাব কিংসৰ বিৰুদ্ধে গুজৰাট টাইটানছৰ জয় হাইবষ্ট তিনি উইকেটৰ জয়লাভ কৰিলে গুজৰাট টাইটানছে সোমবাৰে IPLত ৰাজস্থান ৰয়্যালছৰ বিৰুদ্ধে মুম্বাই ইণ্ডিয়ানছৰ মেচ পইণ্ট তালিকাৰ শীৰ্ষ স্থানত আছে ৰাজস্থান ৰয়্যালছ অৰেঞ্জ কেপৰ তালিকাৰ তৃতীয় স্থানত থকা ৰিয়ান পৰাগৰ প্ৰদৰ্শনক লৈ যথেষ্ট আশাবাদী অসমৰ ক্ৰিকেট প্ৰেমী Tiokar Raspotha Dabdapai Jolisa Bahon, Tiokar Mahara Gao Homipot, Hatotris Number Rastro Kapot, Solanda Bahanate Kontata and Okari Hosmuto Huse. BSD Fulkumari Loke Gorokurianile, Goroki was after Hoda Hupito, High School Kanoprika Falafalot, Kath Mystery Putra, Kunal Nondi, Posaki Hotan Fonombor, Arubi number Bistopura Krika Fontan, Purando, Kumar Biswase, Surahi Hotan Kon Dombor, Love for Utino Huse Hukati. কিছুমাত্র একেলগে হাই স্কুল শিক্ষান্ত পরীক্ষা উত্তীর্ণ হয়েছে মাতৃৰ পুত্ৰ মুছাৰাফ আলমে হাই স্কুল শিক্ষান্ত পরীক্ষা প্ৰথম বিভাগত উত্তীৰ্ণ হোৱাৰ বিপৰীতে মাতৃ লুতুফা বেগম দ্বিতীয় বিভাগত উত্তীৰ্ণ হবলৈ সক্ষম হৈছে অঞ্চলটো ব্যাপক চৰ্চা হৰিক বাধা নিউজ এইচএছএলসি পৰীক্ষাত সফলতা গোৱালপাৰাৰ লক্ষীপুৰলৈ গৌৰৱ কঢ়িয়াইছে মেছৰ পিতা গাঁওখনৰ মহসিন আহমেদে পুনামই এছবি হাই স্কুলৰ পৰা দিছিল হাই স্কুল শিক্ষান্ত পরীক্ষা প্ৰথম বিভাগত উখ্যাতিৰে উত্তীৰ্ণ হৈছে হয়তো হুকিত হাই স্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফলত পুনৰ চলিছে হিবাহাগৰ বানমুখ উচ্চতৰ মাধ্যমিক বিদ্যালয় বিগত 13 বছৰৰ দৰে এইবেলি অসমীয়া মাধ্যমৰ চৰকাৰী বিদ্যালয়খনৰ উত্তীৰ্ণ হাৰে হৈছে 100%। গোৱালপাৰা ৰাভা সংগীত আৰু ফটো তোলা এটা প্ৰতিযোগিতাৰ আয়োজন ৰাভা জাতীয় হাসপাৰ আৰু ৰাভা সংগীতক জীয়াই ৰখাৰ উদ্দেশ্যে এক বিশেষ প্ৰশংসনীয় পদক্ষেপ। আদিবাসীসকলৰ মাজত সারহুল উৎসৱৰ আনন্দ দেখা গৈছে গহপুৰ বুৰৈ সাহবাগিছাৰ সারহুল বাহা উৎসৱ পালন কৰা হৈছে দুদিনীয়াকৈ আয়োজন কৰা হৈছে উৎসৱ যত সমাগম ঘটিছে হাজাৰ হাজাৰ লোকৰ। বিশ্ব ধৰিত্ৰী দিৱসৰ লগত সংগতি ৰাখি প্ৰকৃতি প্ৰেমী মঞ্চ অসমে জাগিৰোডত পালন কৰিছে হস্তি প্ৰণাম শীৰ্ষক এক বিশেষ কাৰ্যসূচী আৰু এই কাৰ্যসূচীৰ জৰিয়তে দিনক দিনে বৃদ্ধি পাই অহা হাতী মানুহৰ সংখ্যা দুধৰ বাবে প্ৰশংসনীয় পদক্ষেপ গ্ৰহণ কৰিছে বাক্সাত খাগ্ৰাবাৰীত মুকলি বিহুৰ আয়োজন পূব খাগ্ৰাবাৰী আঞ্চলিক ৰঙালী বিহু সন্মিলনীৰ উদ্যোগত অনুষ্ঠিত হৈছে মুকলি বিহু ঢোল পেঁপা গগনাৰ মাতত মুখৰিত হৈ পৰে গোটেই অঞ্চল অনুষ্ঠানত বিহু নাচ খেৰাই নৃত্য জেং বিহু আৰু ৰাভা নৃত্যই মুগ্ধ কৰিলে উপস্থিত লোকসকলক তিনিদিনীয়া কাৰ্যসূচীৰে সোমবাৰৰ পৰা আৰম্ভ হৈছে 41তম কাজিৰঙা কেন্দ্ৰীয় বিহু সন্মিলন আৰু পতাকা উত্তোলন স্মৃতি তৰ্পণেৰে আৰম্ভণি হোৱা কাৰ্যসূচীৰ অন্তত উলিওৱা হয় যাওঁ আমি পোহৰ বিচাৰি শীৰ্ষক এক সাংস্কৃতিক শোভাযাত্ৰা বালিপাৰা জিয়াভৰলীত অশোকাষ্টমী মেলাৰ আয়োজন বালিপাৰা জিয়াভৰলী নদীত বোকা গাঁও চাপৰিৰ মন্দিৰ প্ৰাংগণত পাঁচদিনীয়া কাৰ্যসূচীৰে আৰম্ভ হৈছে অশোকাষ্টমী মেলা অশোকাষ্টমী মেলাত হাজাৰ হাজাৰ জনতাৰ সমাগম আৰু ৰাইজৰ সমাগমৰ প্ৰতি লক্ষ্য ৰাখি প্ৰশাসনে কটকটীয়া নিৰাপত্তা ব্যৱস্থা গ্ৰহণ কৰিছে ইয়াৰ সৈতে বিদায় লম নমস্কাৰ